Hello everyone, Hilly's Kitchen and Blogole Apunalok Hokoluke Sagotam Zanaisu Azimo Apunaloko Usar Luehesu, Pedeleta or Norohingore Bonua Mosudal or Boror Zul. E Zulkan Kabole Kube Huatuise or Logote Amar Sister Karne Kubu Pokari. এই জুলখনৰ বাবে সামগ্ৰী লাগিব ভেদাইলতা এমুঠি এমুঠি নৰহিংহৰ পাত এবাটি মসুৰ দাইল মই 2 ঘণ্টা তিয়াই থৈছিলো 5 চামুচমান মিঠাতেল 2 ইঞ্চি কেঁচা হালধি Paspuran esamus Nimok huwad onuzay Piyaz medium size duta Arukei putaman nohoru Itya moi Bhedailota Norohinga Arukesa halodi Arulopman pani di palai Paste bonailam Aruhe paste kini এখন সেকনিত চেকি রক্ষিনি উলিয়াই লম ডাইলৰ বৰৰ বাবে মই ডাইলখিনি মিক্সিত পেষ্ট বনাই লৈছো আৰু এতিয়া তাত মই পিয়াজ দিছো আৰু অকমান নিমখ দি পেলাই মিক্স কৰি লম এতিয়া কেৰাহীত 2 চামুচ তেল দিম তেল গৰম হলে বৰকেটা এটা এটাকে ভাজি লম এতিয়া সেই সেম প্যান খনতে মই মিঠা তেল দিম পাঁচপুৰণ দিম আৰু অকমান লৰাই দিম তাৰ পিছত তাত কাটি লোৱা পিয়াজখিনি দিম আৰু অকমান লৰাই দিম নহৰুখিনি দিম আৰু অকমান ভাজিম এতিয়া মই যিখিনি পেষ্ট বনাই ৰখিনি উলিয়াই থৈছিলোঁ সেইখিনি তাত ঢালি দিম আৰু অকমান পানী দি দিম তাত এতিয়া দুটা কেঁচা জলকীয়া দিম সোৱাদ অনুযায়ী নিমখ দিম হালধি মই দিয়া নাই কারণ মই অলরেডি কেঁচা হালধি পেস্ট দিয়ে দিছিলু আর ঢাকনি লগাই 2-3 মিনিট মান থাকিব দিম যেটা উতল আহিব এতিয়া মই ঢাকনি গুছাই বৰকেইটা এটা এটাকে দি দিম দি ঢাকনি লগাই মই 5 মিনিট মান উতল আহিব দিম যেটা উতল আহিব ঢাকনিখন গুছাই গ্রেভি টু খন হলে মই নমাই থম এয়া সব মই গ্রেভি খন হৈ আহিছে আর ধুনিয়া হৈছে মই গ্যাসটো অফ কৰি দিলো গ্রেভি খন খাবলৈ খুব সোৱাদ হৈছে এবাৰ আপোনালোকে ট্রাই কৰি চাবছন আৰু যদি মোৰ ৰেচিপিটো ভাল লাগিছে লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব